আহিছোঁ তেখেতলোকক মই প্ৰতিশ্ৰুতি দিছোঁ যে সেইসকল মানুহৰ ঘৰ ব্ৰহ্মপুত্ৰত এই গৰাখহনীয়াত উটি গৈছে প্ৰত্যেককে অলপ অলপকৈ হ'লেও মাটি দিয়াৰ ব্যৱস্থা কৰা হ'ব আৰু মই তেখেতসকলক মোৰ নিজৰ পৰাও অলপ বা মোৰ শুভাকাংক্ষীসকলৰ পৰাও আনি কিছু হ'লেও আৰ্থিক সাহায্য আগবঢ়াম সকলোৱে যাতে এটা এটা নিজৰ ঘৰ কৰি ল'ব পাৰে এই গাঁওখন আমি বেলেগ এটা জেগালৈকে শ্বিফ্ট কৰিম তাত আমি পুনৰ ৰাস্তা স্কুল পানী সকলোখিনি ব্যৱস্থা কৰিম বুলি সকলোকে ৰাইজৰ আগত আজি প্ৰতিশ্ৰুতি দি গৈছোঁ ইমিডিয়েট পাৰ্মানেণ্ট চলিউশ্যনটো ইমিডিয়েট কৰিম পাৰ্মানেণ্ট মানে ব্ৰহ্মপুত্ৰৰ লগত পাৰ্মানেণ্ট বুলি কোৱাটো অলপ কষ্টসাধ্য কথা কিন্তু ডিচেম্বৰ মাহত এতিয়া পানী যেতিয়া কমি যাব গৰাখনে যেতিয়া কমি যাব জিঅ' বেগ প্লাছ পৰ্কুপাইনৰ প্ৰটেকশ্যন ইমিডিয়েট ডিচেম্বৰত এই 2 কিলোমিটাৰ আৰম্ভ কৰিম কিমান সোমাই আহিলে নদীখন কালিপথ 1 কিলোমিটাৰ সোমাইছে নাছিল আহিছোঁ তেখেতলোকক মই প্ৰতিশ্ৰুতি দিছোঁ যে সেইসকল মানুহৰ ঘৰ ব্ৰহ্মপুত্ৰত এই গৰাখহনীয়াত উটি গৈছে প্ৰত্যেককে অলপ অলপকৈ হ'লেও মাটি দিয়াৰ ব্যৱস্থা কৰা হ'ব আৰু মই তেখেতসকলক মোৰ নিজৰ পৰাও অলপ বা মোৰ শুভাকাংক্ষীসকলৰ পৰাও আনি কিছু হ'লেও আৰ্থিক সাহায্য আগবঢ়াম সকলোৱে যাতে এটা এটা নিজৰ ঘৰ কৰি ল'ব পাৰে এই গাঁওখন আমি বেলেগ এটা জেগালৈকে শ্বিফ্ট কৰিম তাত আমি পুনৰ ৰাস্তা স্কুল পানী সকলোখিনি ব্যৱস্থা কৰিম বুলি সকলোকে ৰাইজৰ আগত আজি প্ৰতিশ্ৰুতি দি গৈছোঁ ইমিডিয়েট পাৰ্মানেণ্ট চলিউশ্যনটো ইমিডিয়েট কৰিম পাৰ্মানেণ্ট মানে ব্ৰহ্মপুত্ৰৰ লগত পাৰ্মানেণ্ট বুলি কোৱাটো অলপ কষ্টসাধ্য কথা কিন্তু ডিচেম্বৰ মাহত এতিয়া পানী যেতিয়া কমি যাব গৰাখনে যেতিয়া কমি যাব জিঅ' বেগ প্লাছ পৰ্কুপাইনৰ প্ৰটেকশ্যন ইমিডিয়েট ডিচেম্বৰত এই 2 কিলোমিটাৰ আৰম্ভ কৰিম